মারি ফেলছি ই মই সুধিলো কত যা কৈছে চলিটো আনবা যাও ঠিক আছে তোমাৰ যদি কপি আছে কপি জাগা কপি আছে নলবাৰীত সংঘটিত হল এক লোমহৰ্ষক হত্যাকাণ্ড বিজেপি নেতাই সংঘটিত করিলে এই হত্যাকাণ্ড বিজেপি নেতা মঞ্জুরুল আলমে হত্যা করিলে নিজ পত্নীক পারিবারিক সংঘাতৰ ফলতেই সংঘটিত হল লোমহৰ্ষক হত্যাকাণ্ড হাতুৰিৰে হত্যা করিলে নিজ পত্নীক তথা বিজেপি নেত্রী শামসিয়ারা বেগমক নলবাৰী সদৰ আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত মঞ্জুরুল আলমৰ নলবাৰীৰ ইছলামচুপাত 17 মে মঙ্গলবাৰে পুৱা সংঘটিত হয় এক লোমহৰ্ষক হত্যাকাণ্ড নিজ স্বামী আৰু শাহুৱেকে মিলি হত্যা কৰাৰ অভিযোগ বোৱাৰী শামসিয়ারা বেগমক মঙ্গলবাৰে পুৱা স্বামী মঞ্জুৰ আলমৰ সৈতে শামসিয়ারা বেগমৰ কোনো কথাক লৈ কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু এই কাজিয়াই পিছত ভয়ংকৰ ৰূপ লয় স্বামীৰ প্ৰহাৰত মৃত্যু হয় পত্নী শামসিয়া বেগম উল্লেখ যে নলবাৰী পৌরসভার প্রাক্তন উপ পৌরপতি মঞ্জুর আলম আর নলবাৰী জিলা বিজেপির নগর মহিলা মর্চার সভানেত্রী শামসিয়ারা বেগমর মাজত প্রায় সংঘটিত হয়েছিল পারিবারিক কন্দল মঙ্গলবাৰে পুৱাও স্বামী আর স্ত্রীর মাজত কাজিয়ার সূত্রপাত হয় আর পিছত স্বামীর হাতত মৃত্যুবরণ করবলগিয়া হয় বিজেপি নেত্রী শামসিয়ারা বেগমে এইদৰেই মজিয়াত পৰি থাকিল শামসিয়াৰৰ নিথৰ দেহ ইতিমধ্যে স্থানীয় ৰাইজে অভিযোগ কৰা অনুসৰি শামসিয়াৰৰ স্বামী মঞ্জুৰ আলমৰ আছিল আন মহিলাৰে সম্পৰ্ক মঞ্জুৰে ড্ৰাগছ সেৱন কৰিছিল আৰু এই কথাত পত্নী শামসিয়াৰা বেগমে বিৰোধিতা কৰাত মঙ্গলবাৰে স্বামী মঞ্জুৰ আৰু তেওঁৰ মাতৃয়ে মিলি শামসিয়াৰাক হত্যা কৰে বুলি অভিযোগ কৰে ইফালে কোনো কোনোৱে পত্নী শামসিয়া আৰু পৰপুৰুষৰ লগত অবৈধ সম্পৰ্ক থকাৰ অভিযোগ ইতিমধ্যে পত্নীক হত্যা কৰি স্বামী মঞ্জুৰ আলমে নলবাৰী সদৰ থানাত নিজে আত্মসমৰ্পণ কৰাৰ কথা জানিব পৰা গৈছে স্থানীয় ৰাইজে মঞ্জুৰ আলমৰ মাতৃ উক্ত হত্যাকাণ্ডত জড়িত বুলি অভিযোগ কৰে যদিও আৰক্ষীৰ তদন্তত প্ৰকৃত ঘটনাৰ কথা পোহৰলৈ আহিব সম্প্ৰতি আৰক্ষীৰ তদন্ত অব্যাহত আছে আগতে তাই মানে আগতেও সি এনেকৈ কাজিয়া পেচাল কৰি থাকে সি ড্ৰাগছ খাইছোঁ ড্ৰাগছ খাই তাৰ পৰা মহিলাৰ লগত সম্পৰ্ক আছে আগতেও এনেকৈ কাজিয়া পেচাল হৈ আছে একবাৰ আৰু একবাৰ আগতে এনেকৈ মাৰিছে সি তাই ঘৰৰ পৰাই পলাইছে পলাই পেলাই তাইক মই একমাহ ৰাখিছোঁ ঘৰত ৰাখি পেলাই লাষ্টত তাৰ মাক গৈছে গোটেই ঘৰৰ পৰিয়াল গৈছে পৰিয়াল যায় তাৰ মাকে মানে সিহঁতে গোটেইকেইটা গৈছে আৰু কাজিয়া পেচাল নকৰে সংসাৰ কালামৰ বাচা দিয়ে সি উকিল আনি সি নিজে লিখি দিছে আমি কাজিয়া পেচাল নকৰোঁ উকিলৰ দ্বাৰা সি একদম লিখি দিয়া আছে তাৰপিছত ঠিকেই আছে কিছুমান ঠিকেই আছে তাই বিজেপি যুৱ মৰ্চাৰ ডিষ্ট্ৰিক্টৰ জেনেৰেল ছেক্ৰেটাৰী আজি তাই মাৰাৰ মানে বোধহয় মাৰাৰ পিছতে নেকি মোৰ বৰপেটাত ঘোলালী ছোৱালী এটা আছে ইহঁতৰ মাজত খুব এটা ফোন কৰা কৰি হৈ থাকে তাই ডাঙৰকৈ চিঞৰি চিঞৰি কৈছে যে মোক খালি ৰিজু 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 এনকে এনকে কৈছে তাৰপিছত তাইক মাত নাই তাৰপিছত বৰপেটা ঘোলালীটো মোক ফোন কৰিছে যে ভিনি চানৰ কিবা হৈছে তই তাকে গেলি যা মই যি আহি চাওঁ ইতিমধ্যে মোৰ তলত ঘোলালী শালপতি ল'ৰাটো এতিয়া ৰখি আছে মাক আৰু পুতাটি এৰি পেলাই মাৰি ধৰি পেলাই যাই গেটত তালা মাৰিছে এতিয়া এটা তালা মাৰিছে গেটত এটা তালা মাৰিছে মই আহি পেলাই কৈছোঁ যে আপুনি তালাটো কিয় মাৰিছে তালাটো খুলিলে কি হৈছে ইয়াতো কৈছে ক'ব নোৱাৰোঁ মাৰি পেলাইছে ইয়াত পাওঁ মাকে কৈছে তাৰমানে মাক পুতাকে ধু মাৰি পেলাই ওলাই গৈছে ইয়াৰ পৰাই মাকক ক'লোঁ আপুনি গেটৰ তালাটো খুলি দিয়ক মাকে খুলি নিদিয়ে মাকৰ নাম শকিনা শকিনা বেগম তাৰ নাম মঞ্জুৰ আলম স্বামীজনৰ নাম মঞ্জুৰ আলম তাৰপিছত মাকক ক'লোঁ যে আপুনি তালাটো খুলি দিয়ক মাকে তালাটো খুলি নিদিয়ে তাৰপিছত আমি কি ক'লোঁ মই খুব যেতিয়া মাকক অলপ টানকৈ ক'লোঁ যে আপুনি তালা খুলক পটকৈ কি হৈছে চাওঁ এতিয়া মোৰ সৰু শালপতি এটা আৰু মানে মাকক তালাটো যেতিয়া খুলিলে তাল মাকে তালাটো খুলি দিছে আহি পেলাই চাওঁ যে এটা তালা মৰা আছে মাক নাই মাকে লগে লগে আহাই নাই আমাৰ লগত বেল বাজালোঁ চানো চানো বুলি মাতিলোঁ তাই নাই তাই নামাতে তাৰপিছত আমি লগে লগে বাহিৰত ওলাই গ'লোঁ ওলাই যাই এনেকৈ চাওঁ যে গাঁৱৰ মানুহ আহিল গাঁৱৰ মানুহ আহি তালাটো ভাঙি দিছে ভাঙি দি আমি ভিতৰত যাই চাওঁ যে তাই তল মই পৰি আছে তেজ এতিয়া ধৰি আছে কি নাম আছিল পত্নীজনৰ তাৰ নাম পত্নীজনৰ নাম কি আছিল জানে তাই চানো এনে চামচিয়া এনে চানো বুলি মাতে জানে আৰু তাই চবে এনে চামচিয়া নাম তাৰপাছত মই লগে লগে থানাত যাই তারপরে আমার পুলিশ লো পুলিশ লো পুলিশে যে সাই ভিতরতে যে লুতুর পুতুর হয়ে আছে কিন্তু মাকে পুরা জড়িত আছে মাক তার লগত পুরা জড়িত আছে এইটো কিছু খাইয়েই ই মানে ড্রাগস খাওয়াটো আমি বাদ দিয়া বলে হয়েছিল তাকে বাদ দিয়া নাই
নলবাৰীৰ পৰা কালিন্দ্ৰ কুমাৰ বৰ্মনৰ ৰিপৰ্ট আৰ নিউজ।